বিজেপি বিধায়কৰ প্ৰশংসা পঞ্চমুখ প্ৰদ্যুত বৰদলৈ বিশেষকৈ মই ধন্যবাদ জনাইছো আমাৰ নগাঁও বিধানসভা সমষ্টিৰ বিধায়ক শ্ৰী ৰূপক শৰ্মা দুদিন পূৰ্বে ৰাজ্যৰ প্ৰভাৱশালী মন্ত্ৰী বিজু হাজৰিকাৰ কামকাজৰ প্ৰশংসা কৰি সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰিছিল নগাঁৱৰ কংগ্ৰেছ সাংসদ প্ৰদ্যুত বৰদলৈ দেওবাৰে পুনৰ নগাঁৱৰ বিজেপি বিধায়ক ৰূপক শৰ্মাক ভূয়সী প্ৰশংসা কংগ্ৰেছ সাংসদগৰাকীয়ে নগাঁৱৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত টকোবাৰীত প্ৰধানমন্ত্ৰীৰ গ্ৰাম সড়ক যোজনা আঁচনিৰ পথ মুকলি কাৰ্যসূচীত ভাগ লৈ বিধায়কগৰাকীৰ প্ৰশংসাত পঞ্চমুখ প্ৰদ্যুত বৰদলৈ মন্তব্য বিধায়ক ৰূপক শৰ্মা আধুনিক মনৰ উন্নয়ন অভিলাষী উদাৰ ব্যক্তি উন্নয়নৰ স্বাৰ্থত দলীয় সংকীৰ্ণতা পৰিহাৰ কৰিবলৈ আহ্বান বৰদলৈ যে আমাৰ মাননীয় বিধায়ক নগাঁৱৰ তেওঁ নিজেও খুব উদাৰ মনা আৰু উন্নয়ন অভিলাষী এজন ব্যক্তি বুলি মই জানো আৰু ময়ো কৈছোঁ যে উন্নয়নৰ ক্ষেত্ৰত আমি কোনো ক্ষেত্ৰতে উন্নয়নক আমি ৰাজনৈতিক সংকীৰ্ণতাৰ গণ্ডীৰ ভিতৰত কেতিয়াও সোমোৱাই ৰাখিব নালাগে আমি যৌথভাৱে যিটোক মই যুগলবন্দী বুলি কৈছোঁ যুগলবন্দী আমি কৰিছোঁ উন্নয়নৰ স্বাৰ্থত সাংসদ প্ৰদ্যুত বৰদলৈ বিজেপি বিধায়কগৰাকীৰ সন্দৰ্ভত এনে যোগাত্মক মন্তব্য প্ৰকাশ কৰাৰ পিছতেই ৰাজনৈতিক মহলত সৃষ্টি হৈছে প্ৰতিক্ৰিয়া এই সন্দৰ্ভত এ আই ডি এফ বিধায়ক ৰফিকুল ইছলামৰ মন্তব্য অসমত কংগ্ৰেছ আৰু বিজেপিৰ মাজত পাৰ্থক্য নাই ভূপেন বৰাই নিজেই নাজানে বৰ্তমান কংগ্ৰেছৰ কিমানজন বিধায়ক সাংসদ আছে কংগ্ৰেছৰ পৰা বিজেপিত যোৱাসকলে বৰ্তমান চৰকাৰ চলাইছে আমি ক'লে তেখেতসকলে জঁপিয়াই উঠে জাঙৰ খাই উঠে কিন্তু এইটো বাস্তৱ সত্য যে আজি অসমত কংগ্ৰেছ বিজেপি বুলিলে আপুনি বিশেষ পাৰ্থক্য কৰিব নোৱাৰে কংগ্ৰেছৰ পৰা এজন এজনকৈ গৈ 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 এতিয়া কংগ্ৰেছৰ পৰা বিজেপিত গৈ গৈ এতিয়া কংগ্ৰেছ কিমানখিনি আছে কেইজন আছে এই কথাটোৰ হিচাপ কংগ্ৰেছৰ সভাপতিৰ হাততে নাই কংগ্ৰেছৰ এতিয়া কিমানজন তেখেতসকলৰ বিধায়ক আছে কিমানজন প্ৰতিনিধি তেখেতসকলৰ আছে সঠিক হিচাপটো ভূপেন বৰা ডাঙৰীয়ে দিলে ভাল পাম প্ৰতিক্ৰিয়া বিজেপি বিধায়ক দিগন্ত কলিতাৰ প্ৰদ্যুত বৰদলৈ চৰকাৰৰ কাম কাজৰ প্ৰশংসা কৰিছে ব্যক্তি বিশেষৰ প্ৰশংসা কৰা নাই বুলি স্পষ্ট কৰি দিয়ে বিজেপি দলৰ বিধায়কগৰাকীয়ে বিধায়ক কলিতাৰ মতে বৰ্তমান কংগ্ৰেছৰ একাংশ নেতাও বিজেপিৰ প্ৰতি আকৰ্ষিত হৈছে এইটো নহয় যে ব্যক্তিক প্ৰশংসা কৰিছে ইয়াৰ কৰ্মৰাজিখিনিক প্ৰশংসা কৰিছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই বহুত পদক্ষেপ হাতত লৈছে মই ভাবোঁ যে এইবিলাকত আজি বিশেষকৈ কংগ্ৰেছ দলৰ পক্ষতে আজি মুখ্যমন্ত্ৰী হওক প্ৰধানমন্ত্ৰী হওক বা আমাৰ কোনোবা কোনোবা আমাৰ স্থানীয় নেতাকো তেওঁলোকে প্ৰশংসা কৰিছে পঞ্চমুখত বিলীন হৈছে এইটোৱেই বুজাব গৈছে যে কংগ্ৰেছ দলৰ বহুত ব্যক্তিও ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতি কাম কাজৰ প্ৰতি আকৰ্ষিত হৈছে এনেদৰে কংগ্ৰেছৰ এগৰাকী জ্যেষ্ঠ নেতা তথা লোকসভাৰ সাংসদ প্ৰদ্যুত বৰদলৈ বিজেপি বিধায়ক তথা চৰকাৰৰ কাম কাজক প্ৰশংসা কৰাৰ পিছতেই বিতৰ্কৰ সূত্ৰপাত হৈছে বিশেষকৈ এ আই চি চিৰ সভাপতি নিৰ্বাচনত বৰদলৈ পচন্দৰ প্ৰাৰ্থী শশী থাৰুৰৰ পৰাজয়ৰ পাছতেই ৰহস্যজনক স্থিতি প্ৰদ্যুত বৰদলৈৰ সঁচাকৈ বিজেপিৰ প্ৰতি আকৰ্ষিত হৈছে নেকি কংগ্ৰেছৰ সাংসদগৰাকী 2024 চনৰ লোকসভা নিৰ্বাচনৰ দিশে লক্ষ্য কৰিয়েই দল সলনিৰ চিন্তা চৰ্চা কৰিছে নেকি সাংসদ প্ৰদ্যুত বৰদলৈ ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ